वेलकम बेक टू माई चेनेल। আজি আকৌ বহু দিনৰ মূৰত এটা ৰেচিপি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। কলডিলৰ ৰেচিপি। মই কলডিলটো অকণমান বেলেগ ধৰণে বনাই চাইছিলোঁ, খুব ভাল লাগিছিলে খাবলৈ, আৰু সেয়েহে ভাবিলোঁ আপোনালোকৰ মাজলৈও ৰেচিপিটো লৈ আহোঁ। আৰু এই ৰেচিপিটোৰ কাৰণে মই চাউলৰ গুড়ি, বেচন, তাতে নিমখ হালধি আন্দাজমতে, আৰু অলপমান গৰম মছলা আৰু কালজিৰা অলপ দি পেলাই মই খুব ভালকৈ মিক্স কৰি লৈছিলোঁ। আৰু এয়া ৰাউণ্ড শেপত মই কলডিলবিলাক কাটিছিলোঁ। মোৰখিনি অকণমান ডাঠ হ'ল কটাখিনি। আপোনালোকে অলপ মিহিকৈ মানে পাতলকৈ কাটিব, তেতিয়া খুব ধুনীয়া হয় খাবলৈ, মচমচীয়া হয়। আৰু এয়া মই এনেকৈ গোটেইখিনি তেলত ফ্ৰাই কৰিছিলোঁ। আৰু যিসকলে কলডিল খাই বেয়া পায়, মই ভাবিছোঁ তেওঁলোকে এই ৰেচিপিটো এবাৰ ট্ৰাই কৰি চাবচোন, নিশ্চয় ভাল পাব খাবলৈ। আৰু এনেকৈয়ে গোটেইখিনি মই ফ্ৰাই কৰি ল'লোঁ। আৰু এয়া ৰেচিপিটো তৈয়াৰ হৈ গৈছে। খুব মচমচীয়া হৈছিলে, আপোনালোকে দেখাতে হয়তো গম পাইছে খাবলৈ। আৰু এই ৰেচিপিটোৰ লগত আপোনালোকে শ্বেজৱান চাটনি বা টমেটো চচ, চিলি চচ এনেকুৱা চচৰ লগত খাবচোন, খুব ভাল পাব। আবেলি চাহ কাপৰ সোৱাদ ল'ব পাৰিব এনেকৈ। আৰু ভিডিঅ'টো যদি ভাল লাগিছে লাইক, কমেণ্ট, ছাবস্ক্ৰাইব কৰিব। আৰু শেষলৈকে চোৱাৰ কাৰণে অশেষ ধন্যবাদ।